আমাৰ এই প্ৰতিবাদৰ ভাষা ৰজা ঘৰে শুনিবনে? ওলায়া সজাগ জনতা, আহ আহ ওলায়া পোহৰাণুতা, ৰামৰে দেশতে থকা ৰাৱণ বধোঁতে যায় যদি যায় জীৱনটো যাক। সমুখৰে সেনাপতি থুমকি জিৰালে, কিনো হ'ব সেনানীয়ে ভাবিলে গুণিলে, ক'লা কাকতি ফৰিং নাখুগৈ। আহ অ আহ আহ ওলায়া সজাগ জনতা, আহ আহ ওলায়া পোহৰাণুতা, ৰামৰে দেশতে থকা ৰাৱণ বধোঁতে যায় যদি যায় জীৱনটো যাক। শুন ভুভুক্ষু শিশুৰে আৰ্তনাদ, হে তিল তিল মৃত্যুৰ আনে সংবাদ। শুন ভুভুক্ষু শিশুৰে আৰ্তনাদ, সেই তিল তিল মৃত্যুৰ আনে সংবাদ। সেই সংবাদ শুনিও বধিৰ কিয় তই নকৰিবি কিয় তোৰ শেষ প্ৰতিবাদ। সংগ্ৰাম আনেতি নাম জীৱনৰে, ইতিহাসে চিঞৰে জয় জনতাৰে, ত্ৰাস এৰি দানৱকে বধোঁগৈ। আহ অ আহ আহ ওলায়া সজাগ জনতা, আহ আহ ওলায়া পোহৰাণুতা, ৰামৰে দেশতে থকা ৰাৱণ বধোঁতে যায় যদি যায় জীৱনটো যায়।